আমাৰ লগৰ পৰা আঁতৰি গৈছে আৰু সেয়েহে আমি তেখেতৰ স্মৃতি জুলুমীয়া কৰাৰ মনকৰে এখনি স্মৃতি গ্ৰন্থ খুব কম সময়ৰ ভিতৰতে প্ৰকাশ কৰি উলিয়াব লগা হৈছে আৰু সেই আপাহতে আজি এই আমাৰ ৰাজাগুৰুৰ আদ্যশ্ৰাদ্ধৰ এই পবিত্ৰ স্থলীত সমবেত হোৱা সমূহ ৰাইজলৈ আমার ভক্তি ভরা শ্রদ্ধা নিবেদন করছো আর আমি পলম নকি আমার যখন স্মৃতিগ্রন্থ আমি খুব কম সময়ের ভিতরে প্রকাশ করে উলিয়াইছো সেই স্মৃতিগ্রন্থ উন্মোচন করবর আমার সকলে শ্রদ্ধার বিমল সমাজের সংস্কৃতির সাধক গবেষক শ্রদ্ধার প্রভু চুমন স্যারক আমি নিমন্ত্রণ করে আনিছি গতি তেখেতক আমি আমার এই স্মৃতি গ্রন্থ খুব উন্মোচন করবর আমি আমন্ত্রণ করছো আমেরিকা মানুষ দৃষ্টিভাগ নিজের জ্ঞান পায়
আৰু হেৰে আৰু ডিষ্ট্ৰিক্ট দেৱতাও যাতে প্ৰায় নিজৰ পৰি যেনেকৈ প্ৰক্ৰিয়া কৰে নিৰাপদৰে ডিষ্ট্ৰিক্ট দেৱতাও যাতে তেখেতে এই ফিল্ড সকলোখিনিকে হাত কৰি থৈ আজি কৃতজ্ঞতা আৰু আৰু চৰণ মহানৰ দ্বাৰা শ্ৰীমতী জীৱনী